ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ গণিত পাঠ্যপুথিৰ পাঠ নম্বৰ 10 দৈনন্দিন জীৱনত সংখ্যাৰ ব্যৱহাৰ এই পাঠটোৰ তৃতীয়টো ভিডিঅ'লৈ মই তোমালোকক সকলোকে স্বাগতম জনাইছো ইতিমধ্যে দুটা ভিডিঅ' মই বনাইছো আশা কৰি তোমালোকে সেই দুটা ভিডিঅ' চাই ইয়াৰ আগৰ পেজবিলাকৰ অংকবোৰ তোমালোকে কৰিবলৈ চেষ্টা কৰিছা বা বুজি পাইছা আজি এই ভিডিঅ'টোত আমি যোগ বিয়োগ পূৰণ আৰু হৰণ কৰাৰ কিছু কৌশল কিতাপত দিছে আমি সেইবিলাক কৌশল শিকুছো নাহা এতিয়া আমাক প্ৰথমে কি কৈছে চোৱা যিকোনো সংখ্যাৰ লগত 999 999 যোগ কিদৰে কৰিব পাৰি ঠিক তলত 999 999 লগত বিয়োগ কিদৰে কৰিব পাৰি সহজ উপায়েৰে এই কথাটো আমাক শিকাইছে এটা কি কৈছে যিকোনো সংখ্যা দ্যাট মিন্স আমি এটা সংখ্যা লৈ ললো সাপোজ 5 এতিয়া চোৱা 5 ৰ লগত আমাক 9 যোগ কৰিব কৈছে আমি প্ৰথমে 9 যোগ কৰি চাও তাৰ পৰা 99 999 এনেকৈ আমি চাম এতিয়া কি কৰিছে এটো বাৰু উজু এটো আমি অতি সহজে কৰি লব পাৰো কিন্তু ইয়াত ট্ৰিকটো কি যে আমি কি কৰিব লাগিব 9 ৰ লগত যিকোনো সংখ্যা যোগ কৰিবলৈ হলে আমি কি কৰিব লাগিব প্ৰথমে 9 কে ডাঙৰ কি আছে 10 আমি প্ৰথমে সেই সংখ্যাটোক 10 ৰে যোগ কৰি লম 10 ৰে যোগ কৰি ললে কিমান পাম আমি 15 তাৰ পিছত যেটো সংখ্যা পাম দ্যাট মিন্স 15 পালো তাৰ পৰা আমি কি কৰিম 1 এটা মাইনাস কৰি দিম আমাৰ আনসাৰটো আমি পাই যাম তাৰ মানে 5 ৰ লগত যদি 9 যোগ কৰো আমি কিমান পাম 14 বা 14 এতিয়া তোমালোকে মনত ভাবিছা এটোনো কি ডাঙৰ কথাটো হ'ল এটোটো ইমানখিনি কৰি থকাতকে আমি একে কোবে দেখোন এটো 5 ৰ লগত 9 যোগ কৰিলে 14 আমি পাও গমে পাও কিন্তু কথাটো হ'ল কি যেতিয়া সংখ্যাটো ডাঙৰ হৈ যাব আমি এটা সিঙ্গল সংখ্যা এটা লৈছো কাৰণে কথাটো আমাৰ কাৰণে উজু হৈ আছে যদি আমি এফালে ডাঙৰ সংখ্যা এটা লওঁ তেতিয়া হয়তো আমাৰ কাৰণে অকমান টান হ'ব ধৰি ললো আমি এইখিনি ডাঙৰ সংখ্যা এটা লৈ ললো এতিয়া আমি ইমান সহজে ফটককে আমি এটো লিখিয়াকে আমি কি কৰিব নোৱাৰিম যোগ কৰি দিব হয়তো নোৱাৰিম তেতিয়া আমি কি কৰিব লাগিব ইয়াৰ কাৰণে আমি কি কৰিম ইয়াৰ উজু বুদ্ধিটো কি আছে 4767 ৰ লগত আমি কি কৰিম 10 ৰে যোগ কৰিম 10 ৰে যোগ কৰিলে কিমান হ'ব 4777 ঠিক আছে তাৰ পিছত যেটো পালো আমি তাৰ লগত আমি কি কৰিম 1 এটা মাইনাস কৰি দিম যদি 1 এটা মাইনাস কৰি দিও তেতিয়া হলে কিমান হ'ব 1776 তাৰ মানে এই 4767 ৰ লগত যদি 9 যোগ কৰো আমি আনসাৰ পাম 776 কথাটো বুজি পাইছা নে তে ঠিক হেতৰ আমি 99 ৰ লগত চাও ধৰিলো আমি এটা সংখ্যা লৈ ললো এই সংখ্যাটোৰ লগত আমি 99 যোগ কৰিব লাগে তেতিয়া হলে কি কৰিম আমি 99 কে ডাঙৰ এক ডাঙৰ কি 100 গতিকে আমি প্ৰথমে কি কৰিম ইয়াৰ লগত আমি 100 টা যোগ কৰিলো আৰু আমি জানো যে যিকোনো সংখ্যাৰ লগত 10 যোগ কৰা 100 যোগ কৰা 1000 যোগ কৰা বা বিয়োগ কৰা অতি সহজ কাম ঠিক হেদৰে পূৰণ কৰাও অতি সহজ কাম গতিকে 595 আছিল তাৰ লগত যদি আমি 100 যোগ কৰি দিও 695 পাম আৰু যেটো পালো 695 পৰা আমি কি কৰিম 1 এটা মাইনাস কৰি দিব লাগিব 1 এটা মাইনাস কৰি দিলে আমি কিমান পাম 694 তেতিয়া হলে ইয়াৰ যেটো আনসাৰ হ'ব এই আনসাৰটো আমি কিমান পাম 694 তিনি উজু নহয় নে ঠিক আকৌ আমি কৰি চাও এবাৰ আমি 999 কৰো এটা আমি সংখ্যা লৈ ললো ইয়াক আমি কি হেৰে কৰিম 999 যোগ কৰিম এতিয়া ফটককে আমি এটো মুখে মুখে কৰি দিবলৈ নোৱাৰিম এতিয়া কিন্তু ট্ৰিকটো যদি আমি এপ্লাই কৰো তেতিয়া এই কামটো অতি সহজে হৈ যায় তাৰ মানে কি চোৱা এতিয়া আমি ইয়াৰ লগত কিমান যোগ কৰিব লাগিব 1000 999 কে এক ডাঙৰ 1000 গতিকে আমি 1000 ইয়াক যোগ কৰিম আৰু 1000 যোগ কৰিলে কিমান হ'ব 7678 লগত যদি আমি 1000 যোগ কৰি দিও তেতিয়া হলে 8678 হ'ব আৰু ইয়াৰ পৰা 1 এটা মাইনাস কৰি দিব লাগে এটো আমি এতিয়া বুজিবৰ সুবিধাৰ কাৰণে মই তোমালোকক কৰি দেখাইছো কিন্তু মুখে মুখে উত্তৰটো ওলাই আছে 8678 ৰ পৰা আমি কি কৰিব লাগিব 1 এটা যদি মাইনাস কৰি দিও তেতিয়া হলে আমাৰ আনসাৰটো আহি যাব
8677 তাৰ মানে 7678 ৰ লগত যদি আমি 999 প্লাস কৰো 999 প্লাস কৰো তেতিয়ালে আমাৰ আনসাৰ হ'ব 8677 তিনে সহজ নহয় নে এটো এতিয়া এইখিনি নকৰাকে আমি মুখে মুখে কৰিবলৈ চেষ্টা কৰো এটা উদাহৰণ লৈ লৈছো এতিয়া কথা হল কি আমি যিকোনো এটা সংখ্যা ললো ইয়াৰ লগত আমি কি কৰিব লাগে 999 প্লাস কৰিব লাগে এতিয়া আমি এবাৰ একো এবিলাক যোগ বিয়োগ কৰি মুখতে কৰিবলৈ চেষ্টা কৰো হা তে কি কৈছো যে ইয়াৰ লগত আমি ইয়াতকে 1 প্লাস কৰি দ্যাট মিন্স 1000 কৰি ইয়াৰ লগত যদি আমি 1000 যোগ কৰো কিমান হ'ব 8767 ৰ লগত যদি আমি 1000 যোগ কৰো তেতিয়া হলে 9767 হ'ব তাৰ পিছত 1 এটা মাইনাস কৰি দিয়া তাৰে 9767 পৰা 1 এটা মাইনাস কৰি দিলে কিমান হ'ব 9766 হ'ব দ্যাট মিন্স তাৰ আনসাৰটো হ'ব 9766 তিনে সহজ নহয় নে এই ট্ৰিকটো শিকি ল'ব লাগিব এই ট্ৰিকটো শিকি ললে তোমালোকে 999 আৰু 999 লগত যিকোনো সংখ্যা ইফালে যিকোনো ডাঙৰ সংখ্যা থাকক যেনেকুৱা ডাঙৰ সংখ্যা নাথাকক তোমালোকে আৰামত মুখতে এইখিনি কথা তোমালোকে কৰি ল'ব পাৰিবা আমি কি কৰিব লাগিব যদি 9 যোগ কৰিবলৈ দিয়ে তেতিয়াহলে আমি 10 লব লাগিব যদি 99 দিয়ে তেতিয়াহলে 100 লব লাগিব তাৰ পিছত যদি 999 দিয়ে তেতিয়াহলে আমি 1000 লম আৰু 1000 লৈ যেটো আমি যোগফল ওলাব তাৰ লগত আমি -1 কৰি দিলে আমাৰ আনসাৰ আহি যাব গতিকে এটো হল প্ৰথমটো ট্ৰিক এটা সিমিলাৰলি মাইনাস কৰি চাও আহা আমি প্লাস কৰিবলৈ শিকিলো এবাৰ আমি কি কৰিম মাইনাস কৰি চাও আমি উদাহৰণ এটা চাই লও আহা ধৰিলো আমি যিকোনো এটা সংখ্যা লৈ লৈছো ইয়াৰ লগত আমি 678 ৰ লগত 9 মাইনাস কৰিব লাগে তেতিয়াহলে আমি ইয়াৰ ট্ৰিকটো কি যে আমি এই সংখ্যাটোক প্ৰথমে 10 ৰে মাইনাস কৰিম তাৰমানে 678 ৰ পৰা যদি 10 মাইনাস কৰো তেতিয়াহলে কিমান থাকিব 668 থাকিব তাৰ পিছত যেটো বিয়োগফল পাম সেই বিয়োগফলৰ পৰা আমি কি কৰিব লাগিব প্লাস 1 এটা প্লাস কৰি ল'ব লাগিব 1 এটা প্লাস কৰি ললো ঠিক অথনি আমি যেনেকে প্লাস 10 কৰি -1 কৰিছিলো কিন্তু বিয়োগৰ ক্ষেত্ৰত -10 কৰি +1 কৰিব লাগিব তেতিয়াহলে কিমান হ'ব 669 হ'ব তাৰ মানে 678 ৰ পৰা আমি যদি -9 কৰো আমাৰ আনসাৰ কি হ'ব 669 কি কৰিলো আকৌ এটা উদাহৰণ তোমালোকক মই বুজাই দিছো ধৰি ললো আমি এটা সংখ্যা লৈ লৈছো 785 ইয়াৰ লগত আমি কি কৰিব লাগে -9 কৰিব লাগে ভালদৰে কথাটো মন দি চাবা আমি কি কৰিম প্ৰথমে এই সংখ্যাটোৰ লগত আমি কি কৰিম 10 মাইনাস কৰিম কিমান মাইনাস কৰিম 9 আছিল আমি 10 মাইনাস কৰিলো আৰু কৈছে যে যিকোনো সংখ্যাৰ পৰা 10 100 1000 ইত্যাদি মাইনাস কৰাত বা প্লাস কৰা অতি সহজ গতিকে ইয়াৰ পৰা যদি আমি 10 মাইনাস কৰো কিমান হ'ব 785 ৰ পৰা 10 মাইনাস কৰি দিলে আমাৰ কিমান থাকিব 775 থাকিব আৰু যেটো বিয়োগফল পালো এই বিয়োগফলৰ পৰা আমি কি কৰিম 1 এটা প্লাস কৰি লম 775 plus 1 আৰু আমাৰ আনসাৰ আহি যাব 7756 তেতিয়াহলে যদি আমি 1 টা প্লাস কৰি লও আমি কিমান পালো 776 তেনে সহজ নহয় নে ঠিক এটো উপায়ে তোমালোকে 999 লগতো একেখিনি কথাই তোমালোকে ৰিপিট কৰিব পাৰা ধৰিলো আমি আৰু এটা সংখ্যা লৈ লৈছো ইয়াৰ লগত আমি কি কৰিম 99 মাইনাস কৰিব লাগে তেতিয়াহলে আমি কি কৰিম প্ৰথমে ইয়াৰ 752 ৰ পৰা আমি কি কৰিম 100 মাইনাস কৰিম 100 মাইনাস কৰিলে কিমান হ'ব 472 হ'ব আৰু যেটো বিয়োগফল পালো তাৰ লগত আমি 1 এটা প্লাস কৰি ললে আমাৰ আনসাৰ আহি যাব 1 এটা প্লাস কৰি ললে কিমান হ'ব 3473 কথাটো বুজি পাইছানে ঠিক একে ধৰণে যদি 999 লগত কৰো ধৰি ললো আমি 999 ৰ লগত এই সংখ্যাটোক 999 মাইনাস কৰিব লাগে তেতিয়াহলে আমি কি কৰিম ইয়াৰ লগত আমি 1000 আমি এই সংখ্যাটোৰ পৰা প্ৰথমে 1000 মাইনাস কৰি লম 1000 মাইনাস কৰিলে কিমান হ'ব 5789 হ'ব আৰু এই সংখ্যাটোৰ লগত +1 এটা কৰি ললে আনসাৰ আহি যাব 5789
প্লাস 1 आंसर কি হ'ব আমাৰ 5790 অৰ্থাৎ এটো আমি মাইনাস যদি কৰো তেতিয়ালে আমি কি পাম 5790 গটিকে এখিনি হৈছে ট্ৰিক্স যে যিকোনো সংখ্যাৰ লগত 999 কেনেকে যোগ বিকতি সহজে কৰিব পাৰি হেতু কথা তোমালোকক কিতাপত দিছে তোমালোকে এটো ভালদৰে চাবা